এইখিনিতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে জনালে যে আমাৰ অসমত যিমানখিনি বৃদ্ধাশ্ৰম আছে সেই বৃদ্ধশ্ৰমত যিমানসকল আইতা আছে সেই আইতাসকলক ৰেচন কাৰ্ড আয়ুস্মান কাৰ্ডৰ লগতে আৰু কেইখনমান আঁচনি দিয়া হ'ব সেই কেইখন আঁচনি কিয় আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱৰ মুখেৰে এইয়া আপোনালোকে শুনি চাওক আজি ৰাখী পূৰ্ণিমাৰ পবিত্ৰ দিন গুৱাহাটীৰ আটাইকেইখন বৃদ্ধ আশ্ৰমত আজি আমি প্ৰথম সকলো আৱাসিকে এখন এখন আধাৰ কাৰ্ড দিছোঁ যাতে তেওঁলোকে বেংকত একাউণ্ট খুলিব পাৰে আধাৰ কাৰ্ডৰ লগত আজি আমি তেওঁলোকক এখন ৰেচন কাৰ্ড দিছোঁ যাতে বছ মাহত পাঁচ কেজিকৈ বিনামূলীয়া চাউল তেওঁলোকে পাব পাৰে তৃতীয়তে আমি তেওঁলোকক দিছোঁ এখন আয়ুষ্মান ভাৰত কাৰ্ড যাতে তেওঁলোকে আমাৰ মেডিকেলত পাঁচ লাখ টকালৈকে বিনামূলীয়া চিকিৎসা ল'ব পাৰে চতুৰ্থতে আমি তেওঁলোকক অৰুণোদয় আজি অনুমোদন পত্ৰ দিছোঁ অহাকালি সকলোৰে বেংক একাউণ্টত চাৰে বাৰশ টকা সোমাব আৰু তাৰপিছত প্ৰত্যেক মাহৰ দহ তাৰিখে চাৰে বাৰশ টকাকৈ তেওঁলোকৰ বেংকত সোমাই থাকিব বৃদ্ধ আশ্ৰমৰ আৱাস আৱাসীসকলক এই গোটেইকেইটা সুবিধা ৰাখী বন্ধনৰ দিনা দিবলৈ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ আৰু অকল গুৱাহাটীয়ে নহয় বাকী জিলা সদৰসমূহতো যিমান বৃদ্ধ আশ্ৰম আছে সকলোতে আধাৰ কাৰ্ড ৰেচন কাৰ্ড আয়ুস্মান ভাৰত কাৰ্ড আৰু অৰুণোদয় এই সুবিধাকেইটা যাতে সকলো বৃদ্ধাশ্ৰমৰ আৱাসিক দিয়ে তাৰ বাবে মই জিলা উপায়ুক্তসকলক নিৰ্দেশ দিছোঁ